हम लोग यादव आदमी भेजा है बिहार से, हाँ वो मरवाया है यहाँ में, जो कोई राजनीतिक नहीं है। जो दो आदमी बाइक में आया था वो बिहार से आया था क्या? बिहार का आदमी होगा वो, गाड़ी का आपको किसका नंबर है नहीं है तो वो आप पता करिए कि वो किसका नंबर है। झगड़ा उसका पर्सनल है, कैसे क्या है नहीं है मालूम नहीं है हमको उतना, वही मरवाया। और वो ट्रांसपोर्ट का ट्रक है, यहाँ से इंफाल जाता है, और यहाँ में कारखाना खोला है चौमिन का, तो उसको मारा है, तो बिहार का आदमी आके मारा है यहाँ, डब्लू यादव का आदमी। তা গুলি মারিছে না তাতে তো মই ইয়াতে খাই আসলো। তা মই তো ভাবা নাই যে গুলি মারিছে না কি কি মারিছে, মই তো এনেকুৱা নজর দোৱাই নাই, মই কাল দেখিছোঁ। তাৰপিছতে ইয়াত আহিছিল, মোক গুলি কৈছে, মোক গুলি মাৰিছে। তো মই কি দাদা কি হৈছে, কয় গুলি মাৰিছে। তাৰ মই কি কৰিছোঁ, চিলাইছোঁ জোৰে জোৰে, মানুহবিলাক ডাকিছোঁ। ডাকাৰ পিছত তাক কৈছোঁ হস্পিটেল লৈ যাওক, আগত হস্পিটেলত লৈ যাওক, পিছত কি হয় দেখা যাওক। তাক হস্পিটেল পঠাই দিছোঁ। বাইকত আহিছিল ল'ৰা নাকি মই ইমান দেখা নাই, দুজন আহিছিল, বাইকত আহিছে দুজন, দুইপত্য বাইকত আহিছে। বাইকত আহি গুলিটো মাৰি তাত সেই বাইকখন পেলাই থৈ গৈছে, পেলাৰ পিছত তাত বাইকখনো পেলাই গৈছে আৰু লগত মোবাইল এটা পৰিছে, আৰু এটা গুলি পৰি গৈছে, এখেতৰ মোবাইলত আছে, গুলি এটা পৰি গৈছে তাত, হয় তেখেতৰ। তাৰপিছত আমি যেতিয়া মোৰ ছোৱালীৰ প্ৰজেক্টৰ কাম কৰি দিছিলোঁ, 8:30 বজাত হৈছিলে, তেতিয়া মই দৌৰি আহি পেলাই কান্দা কাটিলে ইয়াত আহে যে ইয়াত পেচেণ্টটো পৰি আছে, ব্লাড লাগি আছে তাত। তাৰপিছত আমাৰ ইয়াতে এজন ল'ৰা আছিলে, তেখেতে এয়াৰপৰ্টকভাৱে দেখা পাইছে, তাত গুলিটো কৰিছে ৰাস্তাত, তেখেতে বুকত হাত ধৰি আহি ইয়াত তাৰমানে পৰি গৈছে। তাৰপিছত আমাৰ মানুহ দৌৰাদৌৰিকৈ মাৰোৱাৰী হাস্পাতাল লৈ গৈছে, এইখিনিয়ে আৰু জানো আৰু কি হ'ব পাৰে এতিয়া সেইটো গম পোৱা নাই। দুৰ্বৃত্তই এতিয়া কিহৰ কাৰণে আহিছিল কি কৰিছিল সেইটো গম পোৱা নাই। তেখেতৰ ব্যৱসায় যি গতিকে হয়তো সেইটো সম্পৰ্কটো হ'ব পাৰে, কিন্তু আমি নাজানো কি সম্পৰ্কত আহিছে কি কৰিছে নাজানো আৰু। সেইটো কোনোবা ফ'ল' কৰি থাকিব পাৰে, হ'ব পাৰে, কোনো ডাঙৰ কথা নহয়, হ'ব পাৰে। তেখেতৰ চামিন ফেক্টৰী আছিলে, তেখেতৰ কাপোৰৰ বিজনেছ আছিলে, গাড়ীৰ বিজনেছ আছিলে, গোটেই এইখিনি বিজনেছ আছিল। কিন্তু মানুহজন একদম সাধাৰণ চিম্পল মানুহ আছিল, খুব ভদ্ৰ মানুহ আছিলে, লাহে হিস্ত্ৰীয়ে কথা কৈছিলে, কোনো মানুহজনক আমি বেয়া দেখা নাছিলোঁ আৰু হেল্পফুল মানুহ আছিলে মানুহজন। আদমিটো বিহাৰ কাৰণে ৱালা থা, বিহাৰ কাৰণে ৱালা থা, আৰু ইয়াত 6 মহিনা পলে আয়া থা, ইয়াত 3rd ফ্ল'ৰ মে ফ্লেট লিয়া থা, আৰু 6 মহিনা চে ইয়াৰ ৰহ ৰা থা, পলে বাহাৰ ৰা থা, তো শায়দ বিষ্ণুপুৰ মে ৰহতা থা, হাঁ পলে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।